Hello guys, আজি আমি বিয়া খাব আহিছো হাজু আদাবাড়ি এয়া পিছত বহি আছে কত আহিছা মইনা হাজু বাকি ভিডিও দেখাই আছো চাই থাকক মই মানে আজি বহুত সিম্পলতে আহিছো এনে কইছে লৰ পিন্ধে বিয়া খাব আহিছো এই টুপুনি যাবই ধরিলে বিয়া গৈ পোৱাই নাই এটাও টুপুনি হল এফালে দুপৰীয়া টাইম যিহেতু মানুহ বহুত বেছি ভিৰ হৈ গৈছে দুটা বাজিছিল তাৰপিছত লগত আমিও এনেকৈ ভাত খাব বহিলোঁ আৰু যিহেতু মানে হাজু আদাবাৰী ফালে মানে বা উত্তৰ পাৰৰ ফালে বিয়া খাওঁ আমি বহুত বেছি ভাল পাওঁ মানে তৰকাৰীবিলাক বহুত ভাল লাগে আৰু খায়ো টেষ্টি লাগে এনেকৈ আমি ভাতকেইটা খালোঁ আৰু তৰকাৰী ক'বলৈ মানে কি ক'ম আৰু ভাষা নাই আৰু ইমান টেষ্টি হৈছে আৰু একেখন বেঞ্চতে আমি গোটেইকেইজনে এনেকৈ হেঁচা ঠেলাকৈ বহিছোঁ যি কি খবৰ কোৱা এনেকৈ আমি ভাত পানী খাই অকণমান ৰাস্তাৰ ফালে ওলাই আহিছো আৰু যিহেতু মানে গাঁৱৰ পৰিৱেশ বহুত ভাল লাগে আৰু লগত মোৰ ছোৱালীকেইজনীও ভাল পায় আমি হেৰি দিছো সেই টেম্পু দিছো জিতুলৰ লগত যিহেতু বিয়াৰ ভিতৰত বহুত ভিৰ আছিল তাৰ বাবে আমি ভাতকেইটা খাই ওলাই আহি এনেকৈ অকণমান ৰাস্তাত খাৰা হ'লোঁ আৰু বহিলোঁ গাঁৱৰ পৰিৱেশ চালোঁ ভাল লাগিলে আৰু কেইখনমান লগত ফটো তুলিলোঁ অকণমান ভিডিঅ' কৰিলোঁ আৰু মোৰ ছোৱালীকেইজনী ভাতকেইটা খায়ে নোহোৱা হৈ গৈছে ফোন কৰোঁতে কৈছে কি মাহীহঁতৰ ওচৰতে পাগলা দিয়া নদী আছে তাকে চাবলৈ আহিছোঁ মই বোলো ঘৰলৈ যাব ওলাইছোঁ সোনকালে আহা এনেকৈ মানে সিহঁতক ফোন কৰিলোঁ আৰু লগত আহি পালে সিহঁতে কৈ আছে বহুত ভাল লাগিছে পাগলা দিয়া নদীৰ নাম শুনি আছিলোঁ আজি দেখিলোৱে আৰু লগত এনেকৈ সকলোকে মানে মাত দি ওলাই আহিছোঁ যিহেতু মানে বিয়াখনত বেছি সময়ৰ কাৰণে যোৱা নাছিলোঁ অকণমান সময়ৰ কাৰণে গৈছিলোঁ এনেকৈ বাকী ভিডিঅ'টো চাই কেনে লাগে প্লিজ লাইক কমেণ্ট কৰি জনাব আৰু যদি বেছি ভিডিঅ'টো ভাল লাগে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব